সোশ্যাল মিডিয়াত বর্তমান ব্যাপকভাবে চর্চিত বিষয়টো হৈছে দিহিং পাটকাই অভয়াৰণ্য। কি সঁচাকৈ ধ্বংস হৈ যাব নেকি দিহিং পাটকাই অভয়াৰণ্য? কি হৈ আছে ইয়াত? কিয় যাদৱ পায়েঙকে ধৰি প্ৰকৃতিপ্ৰেমীসকলে ইয়াৰ ওপৰত মাত মাতিছে? আজি আমি এই ভিডিঅ'টোত জানো আহক। তাৰ আগতে দিহিং পাটকাই অভয়াৰণ্যৰ বিষয়ে কিছু কথা জানি লওঁ আহক। দিহিং পাটকাই অভয়াৰণ্য অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত এখন বৰ্ষাৰণ্য। অভয়াৰণ্যখন ঘন আৰু বৃষ্টিৰ বাবে ইয়াক পূব আমাজান বুলি কোৱা হয়। এই অঞ্চলটো জৈৱ বৈচিত্ৰ উপৰিও ঐতিহ্যপূৰ্ণ স্থান যেনে দ্বিতীয় বিশ্বযুদ্ধৰ সমাধিস্থল, ষ্টিলৱেল পথ আৰু এছিয়াৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ অৱস্থিতিও গুৰুত্বপূৰ্ণ। দ্বিতীয় বিশ্বযুদ্ধ, 61 চনৰ চীন ভাৰতৰ যুদ্ধ, এই সকলোবোৰ বুকুত কঢ়িয়াই ফুৰিছে এই ঠাইখনে। এতিয়াও কোনো পুৰণা গছ কাটিলে ভিতৰত গুলি পোৱা যায়। লিডুৰ পৰা চীন দেশৰ কুংমিঙলৈকে ৰাস্তা মৰাম বুলি আধাতে এৰা ৰাস্তাটোৰ নাম ষ্টিলৱেল ৰোড হ'ল। জৈৱ বৈচিত্ৰৰে ভৰপূৰ এই সমগ্ৰ অঞ্চল অসম তথা ভাৰতৰ পৰ্যটন ক্ষেত্ৰৰ সোণৰ কণী পৰা হাঁহ সদৃশ। কিন্তু কেন্দ্ৰীয় চৰকাৰৰ আদেশ অনুসৰি দিহিং পাটকাই তথা ইয়াৰ ওচৰ পাজৰৰ ঠাইসমূহত পুনৰ আৰম্ভ হোৱা অবাধ কয়লা খননে কেৱল পৰ্যটন ক্ষেত্ৰখনৰে নহয় পৰিৱেশৰো মাৰাত্মক ক্ষতি কৰিব। কাৰণ দিহিং পাটকাই অসমৰ অম্লজানৰ ভাণ্ডাৰ বুলি কোৱা হয়। কেন্দ্ৰীয় চৰকাৰৰ এই আদেশৰ আমি বিৰোধিতা কৰোঁ আৰু আপোনালোকেও ইয়াৰ বিৰোধিতা কৰাটো দৰকাৰ। 2004 চনৰ 13 জানুৱাৰী তাৰিখে দিহিং পাটকাই অভয়াৰণ্যক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হয়। এই অভয়াৰণ্য দিহিং পাটকাই সহস্তি প্ৰকল্পৰো এটা অংশ। দিহিং পাটকাইৰ ভৌগোলিক বিৱৰণ জানো আহক। দিহিং পাটকাইক বন্যপ্ৰাণী অভয়াৰণ্যৰ 3টা অংশৰে গঠিত কৰা হৈছে। জয়পুৰ, দিহিং নৈ আৰু দিৰক বৰ্ষাৰণ্য। এই বৰ্ষাৰণ্যখন অসমৰ 3খন জিলা অৰ্থাৎ ডিব্ৰুগড়, তিনিচুকীয়া আৰু শিৱসাগৰৰ প্ৰায় 575 বৰ্গ কিলোমিটাৰ জুৰি বিস্তৃত হৈ আছে। এই বনাঞ্চলৰ এটা অংশ অসম চৰকাৰে বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে ঘোষণা কৰে। বাকী অংশ ডিব্ৰু দেওমালী অহস্তি প্ৰকল্পৰ অন্তৰ্ভুক্ত। এই বনাঞ্চল প্ৰকৃততে অৰুণাচল প্ৰদেশৰ তিৰাপ আৰু চাংলাং জিলা পৰ্যন্ত বিয়পি আছে। সমগ্ৰ বনাঞ্চল মিলি ই ভাৰতৰ সৰ্ববৃহৎ ক্ৰান্তীয় বৰ্ষাৰণ্য বুলি পৰিগণিত হৈছে। এই দিহিং পাটকাইৰ প্ৰাণীকুলৰ বৈচিত্ৰ অন্য এক লক্ষণীয় দিশ। ইয়াত বৰ্তমানলৈকে 42বিধ স্তন্যপায়ী প্ৰাণী, 40বিধ সৰীসৃপ আৰু 30বিধ পখিলাৰ প্ৰজাতি পোৱা গৈছে। ইয়াত সচৰাচৰ দেখিবলৈ পোৱা স্তন্যপায়ী প্ৰাণীবোৰ হ'ল হলৌ বান্দৰ, পেংগলিন, কেৰ্কেটুৱা, গোধাফুটুকি বাঘ, সোণালী মেকুৰী আদি চৰাই চিৰিকটি। দিহিং পাটকাই বৰ্ষাৰণ্যত 293বিধ চৰাই প্ৰজাতি সম্পৰ্কে তথ্য পোৱা গৈছে। ইয়াত দেখা পোৱা চৰাইসমূহৰ 63.7% স্থানীয় চৰাই, 23.1% শীতকালৰ পৰিভ্ৰমণকাৰী আৰু 2.5% গ্ৰীষ্মকালৰ পৰিভ্ৰমণকাৰী। ইয়াৰে 13বিধ চৰাই প্ৰজাতি সংকটাপন্ন, যেনে পাহতিগুনু, দেওহাঁহ, হাড়গিলা, গ্ৰেটাৰ স্পটেড ইগল, লেজাৰ এডজাটেণ্ট, বিউটিফুল নাটচেছ, মাৰ্চেছ বেবলাৰ। অন্যান্য চৰাইবোৰ হৈছে স্লেণ্ডাৰ ৱাইল্ড ভালচাৰ, হৰ্ণবিল ৰেথেট হৰ্ণবিল আৰু কমন হিল মাইনা ইত্যাদি। অভয়াৰণ্যখনক গোটেই অঞ্চলটোত নেচাৰ্ছ বেকন, বম্বে নেচাৰেল হিষ্ট্ৰী ছ'চাইটি আৰু ৱাইল্ড লাইফ ইণ্টাৰনেশ্যনেল নামৰ সংস্থাকেইটাই একত্ৰিতভাৱে অধ্যয়ন চলাইছিল। সেই অধ্যয়নৰ পিছতেই এই অঞ্চলটো ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া ছাইট বুলি প্ৰতিপন্ন কৰা হৈছে। দিহিং পাটকাই বৰ্ষাৰণ্যত যি এতিয়া কয়লা খনি খনন কাৰ্য ভাৰত চৰকাৰ ষ্টেট গভৰ্ণমেণ্টৰ ডিচিশ্যনটো লৈছে, সেইটো যাতে সেই খনন কাৰ্যটো উত্তৰ পূৰ্বাঞ্চলৰে আমাৰ জৈৱ বৈচিত্ৰৰে ভৰা সেই ঠাইখনত কোনো কাৰণত এই কয়লা খনিটো তাতে উদ্ঘাটন কৰিব নালাগে আৰু যাতে জলবায়ু পৰিৱৰ্তন পৰা পৃথিৱীক প্ৰদূষণ মুক্ত কৰিবৰ কাৰণে সেইটো বন্ধ কৰিবলৈ মই ভাৰত চৰকাৰ ষ্টেট গভৰ্ণমেণ্টক।
বৰ্তমান এই অভয়াৰণ্যখনলৈ সংকট আহি পৰিছে, কাৰণ ইয়াত অবৈধভাৱে চলা খনন কাৰ্যই ইয়াৰ সমগ্ৰ জৈৱ বৈচিত্ৰকে ভাবুকিৰ সৃষ্টি কৰিছে। গতিকে আপুনি এই ভিডিঅ'টো চাই যদি ভাল পালে, তেনেহ'লে আপোনাৰ চিনাকি, লগৰ আৰু আত্মীয়ৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু আমাৰ এই পদক্ষেপ যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি আমাৰ চেনেলটো নতুন, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব। ধন্যবাদ।